গুৱাহাটীত মীৰা বৰঠাকুৰৰ হাইটেক নিৰ্বাচনী প্ৰচাৰ। মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰক লৈ স্থাপন ৱাৰ ৰুম। সাক বিগত আজি প্ৰায় ছয় মাহৰ পৰা আমাৰ এই ৰুম ব্যৱস্থা কৰা হৈছে। প্ৰত্যেকটো বুথলৈকে আমাৰ ব্লক মণ্ডল ৱাৰ্ডলৈকে আমাৰ টেলিফোনিক যোগাযোগ আছে। গতিকে একচুৱেলি ব্লকৰ পৰা মানে মণ্ডলৰ পৰা বুথলৈকে যদি সংগঠন শক্তিশালী হৈ নাথাকে নিৰ্বাচন খেলিবলৈ আপোনাৰ অসুবিধা হয়। দহজনীয়া সদস্যৰে ৱাৰ ৰুম মীৰা বৰঠাকুৰৰ। ৱাৰ ৰুমত এটা বিধানসভা সমষ্টিত এজনকৈ সদস্য নিয়োগ। ৱাৰ্ডৰ পৰা জিলা পৰ্যায়ত প্ৰতিটো মুহূৰ্তৰ আপডেট ৱাৰ্ড কক্ষত। আমাৰ দহজন মানুহ আছে, দহজন ল'ৰা আছে, দহটা সমষ্টিৰ লগত কোঅৰ্ডিনেশ্যন কৰি থাকে গোটেই। গতিকে সেই দহজন মানুহে আমাৰ আজি ইমান দিনৰ পৰা কাম কৰি আছে। গতিকে বাকীটো আমাৰ আছে, ব্লক মণ্ডল চব আছে, কিন্তু দহজন আমাৰ আপোনাৰ ব্যক্তিগতভাৱে আমি মানুহক কামত লগাই আছোঁ। ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ সমান্তৰালকৈ নিৰ্বাচনী যুঁজলৈ সাজু হৈছে গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰ। সমষ্টিটোত কংগ্ৰেছৰ বিজয় নিচান উৰাবলৈ আৰম্ভ হৈছে ন ন নিৰ্বাচনী কৌশল। মীৰা বৰঠাকুৰৰ বেনাৰ পোষ্টাৰেৰে ৰঙীন কৰি তুলিছে গুৱাহাটী। সমষ্টিত মীৰা বৰঠাকুৰে আৰম্ভ কৰিছে ভোটাৰৰ সৈতে প্ৰত্যক্ষ যোগাযোগ। প্ৰথমে ৱাৰ্ড মণ্ডল, তাৰপিছত ব্লক পৰ্যায়ৰ সৈতে যোগাযোগ। ৱাৰ্ড মণ্ডল ব্লক পৰ্যায়ৰ লোকক যোগাযোগ কৰিবলৈ স্থাপন পৃথক ৱাৰ্ড কৰা নাই। তেওঁলোকে আমাৰ তৃণমূলৰ কৰ্মীৰ ওচৰলৈ শক্তিশালী কৰিবৰ কাৰণে কেনেকৈ প্ৰিপেৰেশ্যন হ'ব, কেনেকৈ বুথত থাকিব, কেনেকৈ পুলিং এজেণ্টসকল সক্ৰিয়ভাৱে থাকিব, ৱাৰ্ড ব্লকৰ সভাপতিসকলক মনোবল উৎসাহ কৰাৰ ক্ষেত্ৰত তেওঁলোকে কথা পাতে, ময়ো কথা পাতোঁ। আপুনি যদি সোধে আমাৰ প্ৰত্যেকজন ব্লক প্ৰেচিডেণ্ট, মণ্ডল প্ৰেচিডেণ্ট, বুথলৈকে মই প্ৰত্যেকৰ লগতে এবাৰেই নহয় তাৰমানে কেইবাবাৰো আমি যোগাযোগত মানে সম্পৰ্কত থাকোঁ। দ বিধানসভা সমষ্টিৰ অন্তৰ্গত গুৱাহাটী লোকসভা সমষ্টি। গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰায় 20 লক্ষাধিক লোকৰ ওচৰলৈ যাবলৈ মীৰা বৰঠাকুৰ সাজু। তাৰ যোগাযোগ ৰাখিব ৱাৰ ৰুমৰ সদস্য। এটা সমষ্টিত এগৰাকী ৱাৰ ৰুমৰ সদস্য থাকিব, অৰ্থাৎ 10 বিধানসভা সমষ্টিত 10গৰাকী সদস্য নিয়োগ। এনেদৰে গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ তথা যোগাযোগ। দলীয় সদস্যৰ মনোবল বৃদ্ধিৰ লক্ষ্যৰে আৰম্ভ হৈছে কৌশল। ইপিনে এই কক্ষৰ সমান্তৰালকৈ প্ৰতিদ্বন্দ্বীক প্ৰত্যাহ্বান জনাবলৈ সাজু কৰিছে নিৰ্বাচনী ইস্তাহাৰ, য'ত মহানগৰীৰ 101 সমস্যাৰ স্থান পোৱাৰ লক্ষ্য এই ইস্তাহাৰৰ। ঘৰৰ পৰা চাগে অটল বিহাৰী বাজপেয়ী ভৱনলৈকে গ'লে আপুনি সমস্যা দেখা নাপায়, কিন্তু তাৰপিছত যদি আপুনি গোটেই অলিয়ে গলিয়ে ঘূৰে সমস্যাই সমস্যা ভাৰাক্ৰান্ত। আজি পদপথত যিসকলে কাম কৰিছে সেই তেওঁলোকৰ অ'লা, উবেৰ, ৰিক্সা চালক, আপুনি যদি কয় আপোনাৰ ভেণ্ডাৰ্ছসকল, আমাৰ যিবিলাক আগতে ষ্টাম্প পেপাৰৰ কাম কৰি আছিলে তেওঁলোকৰ বিভিন্ন সমস্যা। পাহাৰত আপুনি যাওকচোন 85,000 ফেমিলি আছে যাৰ খোৱা পানীৰ সমস্যা, ৰাস্তাৰ সমস্যা, বিভিন্ন সমস্যা থকাৰ পৰিৱৰ্তে তেওঁলোকক বসুন্ধৰা টুৰ যদি জৰিয়তে চৰকাৰে যিটো ৰামধকন দিলে এইটো সমস্যা যদি তেওঁলোকে সমস্যা বুলি নাভাবে কেতিয়া সমস্যা বুলি ভাবিব। গুৱাহাটীত সমস্যা নাই বুলি দাবী কৰা বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিক ইস্তাহাৰ পত্ৰৰে প্ৰত্যাহ্বান জনাব মীৰা বৰঠাকুৰে। এনেদৰে এতিয়া প্ৰতিপক্ষৰ সন্মুখত যুঁজ দিবলৈ সাজু হৈছে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা। পিছে মীৰা বৰঠাকুৰৰ এনে প্ৰচাৰ কিমান দূৰ সফল হয় সেয়া সময়তহে জানিব পৰা যাব। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।